সম্প্ৰতি বিশ্বব্যাপী কৰোণা ভাইৰাছৰ আতংক আৰু লকডাউনৰ সময়ছোৱাৰ মাজতে আপোনালোকক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বিহু বুলিলে পিঠা পনা, সেয়েহে আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ বিহুত সকলোৰে প্ৰিয় ভিলা পিঠাৰ এটি ৰেচিপি। আহকচোন ৰেচিপিটোলৈ আগবাঢ়োঁ। ৰেচিপিটোত প্ৰয়োজন হোৱা উপকৰণসমূহ হ'ল বৰা চাউলৰ পিঠাগুড়ি 200 গ্ৰাম, আৰৈ চাউলৰ পিঠাগুড়ি 100 গ্ৰাম, গুড় 250 গ্ৰাম, ৰিফাইন তেল 250 গ্ৰাম, পানী প্ৰয়োজন অনুসৰি, বেকিং চ'ডা 1 চা চামুচ, নিমখ আৰু তিল প্ৰয়োজন অনুসৰি। প্ৰথমে চচপেন এটা গৰম কৰি লৈ গুৰখিনি দি দিলোঁ। অলপমান পানী এড কৰি ললোঁ যাতে গুৰখিনি ভালদৰে গলি যায়। এতিয়া বেকিং চ'ডাখিনি দি ভালদৰে মিলাই ললোঁ। এতিয়া গুৰখিনি চাকনি এখনেৰে ভালদৰে চাকি ললোঁ। এতিয়া চাকি লোৱা গুৰখিনিত বৰা চাউলৰ পিঠাগুড়ি আৰু আৰৈ চাউলৰ পিঠাগুড়িখিনি দি ললোঁ। লগতে নিমখ আৰু তিলখিনিও দি ললোঁ। গোটেই মিশ্ৰণখিনি ভালদৰে হাতেৰে মিলাই ললোঁ। এতিয়া পেন এখন গৰম কৰি তাত অলপ ৰিফাইণ্ড তেল ঢালি ললোঁ। তেলখিনি গৰম হয় মানে মিশ্ৰণখিনি হাতেৰে পিঠাৰ আকাৰ দি ললোঁ। এতিয়া কেঁচা পিঠাকেইটা গৰম তেলত দি দিলোঁ। পিঠাকেইটা সুন্দৰ গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'লোঁ। আজিৰ ৰেচিপি ঘিলা পিঠা ৰেডি। বন্ধু বান্ধৱীসকল, মোক কমেণ্ট কৰি জনাব ৰেচিপিটো চাই কেনেকুৱা পালে। নেক্সট ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই ৰশ্মি, ধন্যবাদ।